নমস্কাৰ বন্ধু বান্ধৱীসকল কলিয়াবৰী একাডেমীলৈ স্বাগতম জনাইছোঁ। আজিৰ অংক ইফ a স্কোৱাৰ বাই b স্কোৱাৰ প্লাছ b স্কোৱাৰ বাই a স্কোৱাৰ ইজ ইকুৱেল টু 14 দেন a বাই b প্লাছ b বাই a ইজ ইকুৱেল টু হোৱাট। বন্ধুসকল আহকচোন এনেকুৱা ধৰণৰ অংকবোৰ অতি সহজে কেনেকৈনো সমাধান কৰিব পাৰি আমি চাওঁ। বন্ধুসকল আমাক ইয়াত উলিয়াবলৈ দিছে a বাই b প্লাছ b বাই a ইজ ইকুৱেল টু কি। এই ৰাশিটোক আমি হোল স্কোৱাৰ কৰি দিওঁ। চাওক a বাই b প্লাছ b বাই a হোল স্কোৱাৰ ইজ ইকুৱেল টু আমি এই ফৰ্মুলাটো জানো a প্লাছ b হোল স্কোৱাৰ ইজ ইকুৱেল টু a স্কোৱাৰ প্লাছ 2ac b প্লাছ b স্কোৱাৰ। সেই ফৰ্মুলাটোত আমি যদি ভাঙি দিওঁ এই ৰাশিটো a এই ৰাশিটো b, গতিকে a বাই b স্কোৱাৰ প্লাছ 2ic a বাই b ইনটু b বাই a প্লাছ b বাই a স্কোৱাৰ। বুজি পালে? এতিয়া ইয়াৰ পৰা আমি কি পাওঁ a বাই b স্কোৱাৰৰ পৰা আমি লিখিব পাৰোঁ a স্কোৱাৰ b স্কোৱাৰ প্লাছ এই ৰাশিটো আমি আগত লিখি ল'লোঁ b স্কোৱাৰ a স্কোৱাৰ প্লাছ b b কেঞ্চেল a কেঞ্চেল হৈ গ'ল, অকলে থাকিলে 2। চাওক a স্কোৱাৰ বাই b স্কোৱাৰ প্লাছ b স্কোৱাৰ বাই a স্কোৱাৰ এই গোটেই ৰাশিটো মানটো কিন্তু আমাক এইখিনিতে দি থৈছে a স্কোৱাৰ বাই b স্কোৱাৰ প্লাছ b স্কোৱাৰ বাই a স্কোৱাৰ ইজ ইকুৱেল টু 14। আমি এই ৰাশিটোৰ সলনি তাৰমানে আমি 14 লিখিব পাৰোঁ। ইয়াত আমি লিখিছোঁ চাওক এই ৰাশিটোৰ সলনি আমি ইয়াতে 14 লিখিলোঁ প্লাছ এই 2। এতিয়া 14 প্লাছ 2 16 হ'ল। a বাই b প্লাছ b বাই a হোল স্কোৱাৰ কৰোঁতে তাৰ মানটো আমি পালোঁ 16। এতিয়া আমাক লাগে a বাই b প্লাছ b বাই a, ইয়াৰ মানটো লাগে। এতিয়া আমি ইয়াৰ স্কোৱাৰটো হোল স্কোৱাৰটো যদি আঁতৰাই দিওঁ, ইয়াতে আঁতৰাই দিছোঁ, তেতিয়া 16ৰ ৰুটটো লাগিব। বুজি পাইছেনে? ইয়াতেকে a বাই b প্লাছ b বাই a ইজ ইকুৱেল টু 16 ৰুট অভাৰ আমি কৰিলে অংকটো পাওঁ প্লাছ মাইনাছ 4। বুজি পালেনে? যিকোনো সংখ্যা বৰ্গমূল উলিয়ালে প্লাছতো ওলায় মাইনাছতো ওলায়, গতিকে a বাই b প্লাছ b বাই a ইজ ইকুৱেল টু প্লাছ মাইনাছ 4। ডেটছ দ্য এনচাৰ। বন্ধুসকল আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু এনেধৰণৰ MCQবোৰ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।